নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল অসম বিদ্যা নিকেতন ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজি মই চতুৰ্থ শ্ৰেণীৰ গণিত বিষয়ৰ সৰল অংকৰ বিষয়ে তোমালোকক বুজাই দিম তোমালোকে মনোযোগেৰে ভিডিঅ'টো চাবা সৰল অংক কৰাৰ কেইটামান নিয়ম প্ৰথম নিয়মটো হৈছে প্ৰথমে পূৰণ শৰণৰ কাম কৰা হয় পুৰণ আৰু শৰণৰ ভিতৰত যিটো আগত থাকে তাৰ কাম আগতে কৰা হয় দ্বিতীয় নিয়ম পুৰণ শৰণৰ কাম শেষ হোৱাৰ পাছত যোগ বিয়োগৰ কাম কৰা হয় তৃতীয় নিয়ম যোগ বিয়োগৰ কাম কৰোঁতে প্ৰথমে যোগবোৰ একেলগে পাতি লোৱা হয় যোগবোৰ পাতি লোৱাৰ পাছত বিয়োগবোৰ একেলগে পাতি লোৱা হয় চতুৰ্থটো নিয়ম হৈছে যোগ থকা সংখ্যাবোৰৰ যোগ ফলটো লিখি লোৱা হয় তাৰপাছত এটা বিয়োগচিন দি বিয়োগ থকা সংখ্যাবোৰৰ যোগ ফলটো পাতি লোৱা হয় আৰু শেষত সংখ্যা দুটা বিয়োগ কৰা হয় ছাত্ৰ ছাত্ৰীসকল এই নিয়মকেইটা তোমালোকে সদায় মনত ৰাখিবা এতিয়া মই তোমালোকক কিদৰে সৰল অংক কৰা হয় এটা উদাহৰণৰ সৈতে বুজাই দিওঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে অনুশীলনী পাঁচ কৰ এক নম্বৰ প্ৰশ্নটোলৈ মন কৰা ইয়াত ওঠৰ বিয়োগ সাত যোগ চাৰি বিয়োগ পোন্ধৰ যোগ দহ বিয়োগ ন এই অংকটো দিয়া আছে এতিয়া তোমালোকে এই অংকটোত সৰল অংকৰ নিয়ম অনুসৰি প্ৰথমে কি কৰিবা যোগখিনি প্ৰথমে লিখি ল'বা এনেদৰে ইয়াত সমান চিন দি ল'বা ওঠৰ যোগ সংখ্যা এটা কথা মনত ৰাখিবা সংখ্যা যোগ সংখ্যাটো হ'ব যিটো সংখ্যা আগত যোগ চিনটো থাকিব আৰু যদি এটা সংখ্যা আগত বিয়োগ চিন থাকে সেইটো হৈছে বিয়োগৰ সংখ্যা হ'ব এতিয়া এই যোগ চাৰিটো আমি ইয়াত এনেকেদৰে লিখিব লাগিব যোগ চাৰি আৰু এইটো লিখিব লাগিব যোগ দহ এতিয়া আমি বিয়োগ চিন দিম বিয়োগ চিন দিয়াৰ পাছত বিয়োগৰ পাছফালে থকা সংখ্যাবোৰ লিখিব লাগিব ইয়াত বিয়োগ সাত লিখা আছে বিয়োগ সাত এইটো এটা সংখ্যা বিয়োগ পোন্ধৰ আৰু বিয়োগ ন এতিয়া এই যে যোগ সংখ্যাকেইটা আমি যোগ কৰি ল'ব লাগিব আৰু এইকেইটা বেলেগকৈ যোগ কৰিব লাগিব তোমালোকে নিজৰ সুবিধা অনুযায়ী লিখি ল'বা এনেদৰে ওঠৰ যোগ চাৰি যোগ দহ আঠে চাৰি বাৰ বাৰৰ লগত শূন্য যোগ কৰিলে বাৰই হ'ব বাৰৰ দুই বহিলে এক উকলিলে উকলা এক দুই তিনি ইয়াত কিমান পালোঁ আমি বত্ৰিছ পালোঁ তোমালোকে ইয়াত বত্ৰিছ সংখ্যাটো এনেদৰে লিখিবা তাৰপিছত কি লিখিবা বিয়োগ চিনটো লিখিবা এতিয়া এই বিয়োগ সংখ্যাকেইটাৰ যোগ ফলটো উলিয়াই ল'বা সাত যোগ পোন্ধৰ যোগ ন ইয়াত ন পাঁচে চৈধ্য চৈধ্য লগত সাত যোগ কৰিলে পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিছ একৈছ একৈছৰ এক বহিলে আৰু দুই উকলিলে দুইৰ লগত এক যোগ কৰিলে আমি তিনি পাওঁ একত্ৰিছ এতিয়া ইয়াত একত্ৰিছ লিখি দিব লাগিব এতিয়া বত্ৰিছৰ পৰা একত্ৰিছ বিয়োগ কৰিলে আমি কিমান পাওঁ এক পাওঁ নহয় জানো অৰ্থাৎ দুই এক গ'লে থাকিলে এক তিনিৰ পৰা তিনি গ'লে শূন্য থাকিব গতিকে আমি উত্তৰ কি পালোঁ এক পালোঁ আশা কৰিলোঁ তোমালোকে অংকটো বুজিলা আৰু অংকটো বুজি নাপালে তোমালোকে ভিডিঅ'টো বাৰে বাৰে চাই থাকিবা ছাত্ৰ ছাত্ৰীসকল তোমালোকে তোমালোকৰ অনুশীলনীত থকা আঠ নম্বৰ প্ৰশ্নটোলৈ মন কৰা ইয়াত দিয়া আছে বাৰ পুৰণ পাঁচ শৰণ ছয় বিয়োগ সাত পুৰণ ছয় শৰণ তিনি যোগ আঠ পুৰণ ছয় শৰণ বাৰ আমি সৰল অংকৰ নিয়ম অনুসৰি কি পাইছিলোঁ প্ৰথমে পূৰণ আৰু শৰণৰ কাম আগতে কৰি ল'ব লাগিব অৰ্থাৎ যদি পূৰণ চিনটো আগতে থাকে পূৰণ চিনৰ কাম কৰিব লাগিব আৰু যদি শৰণ চিনটো আগত থাকে তেতিয়াহ'লে শৰণৰ কাম আগত কৰিব লাগিব এই অংকটোত মন কৰিলে তোমালোকে দেখা পাবা যে ইয়াত প্ৰথমে কি কাম আছে পূৰণ আছে গতিকে আমি প্ৰথমে পূৰণ কৰি ল'ব লাগিব এনেদৰে কৰিবা বাৰ পূৰণ পাঁচ পাঁচ বাৰং কিমান হয় ষাঠি শৰণ ছয় বিয়োগ সাত ছয় গুণ বিৰাল্লিছ শৰণ তিনি যোগ আঠ ছয় গুণ আঠচল্লিছ শৰণ বাৰ এতিয়া আমি প্ৰথমে কি কৰিলোঁ পূৰণৰ কাম কৰি ল'লোঁ এতিয়া আমি শৰণৰ কাম কৰিলোঁ ছয় ষাঠিক শৰণ কৰিলে আমি পাওঁ ছয় দহ গুণ ষাঠি ছয়ৰ লগত দহ পূৰণ কৰিলে আমি ষাঠি পাওঁ এনেদৰে তোমালোকে কৰি ল'বা ছয় এগুণ ছয় নহয় জানো আৰু শূন্যটো ওপৰলৈ গ'লগৈ অৰ্থাৎ ছয় দহ গুণ ষাঠি এতিয়া আমি ইয়াত কি লিখিম দহ লিখিম আৰু এইটো বিয়োগ এনেদৰে তোমালোকে বাকীকেইটা কৰি ল'বা তিনি বিৰাল্লিছ ইয়াত পাতি ল'লা বিৰাল্লিছ তিনি তিনি এগুণ তিনি এক উকলিলে চাৰিৰ পৰা তিনি বিকৰিলে আমি এক পাওঁ অৰ্থাৎ আৰু দুইটো নামি আহিলে তিনি চাৰিগুণ ইয়াত বাৰ কিমান বাৰ গ'ল তিনিৰ লগত চৈধ্য পূৰণ কৰিলে আমি বিয়াল্লিছ পাওঁ তোমালোকে সেইকাৰণে পুৰণৰ মাজুলীতখন মুখস্থ কৰি ল'বা ইয়াত কি লিখিবা চৈধ্য তাৰপিছত আহিলে এইটো কাম কৰিলোঁ আমি এইটো পালোঁ ইয়াৰ কাম কৰি আমি এইটো পালোঁ এতিয়া আমি এইটো কাম কৰিম বাৰ আঠচল্লিছক আমি হৰণ কৰিব লাগিব চাৰি বাৰং আঠচল্লিছ নহয় জানো তোমালোকৰ নেওটা মুখস্থ আছে চাগে এতিয়া যোগ কিমান পালোঁ আমি চাৰি পালোঁ এতিয়া যোগৰ সংখ্যাকেইটা আমি যোগ কৰিব লাগিব সমান চিহ্নৰ কাষত থকা সংখ্যাটো সদায় যোগ সেইটো মনত ৰাখিবা আৰু এই দুটা যোগৰ সংখ্যা ইয়ালৈ লৈ আনিলা যোগ চাৰি বিয়োগ চৈধ্য এতিয়া দহৰ লগত চাৰি যোগ কৰিলে চৈধ্য হয় বিয়োগ চৈধ্য এতিয়া চৈধ্যৰ পৰা চৈধ্য বিয়োগ কৰিলে কিমান পালোঁ আমি শূন্য এতিয়া বুজি পালা নহয় তোমালোকে অংকটো কিদৰে কৰা হয় আজিলৈ এই ভিডিঅ'টো ইমানতে সাম সামৰণি মাৰিলোঁ ধন্যবাদ